সকলোকে সমগ্র শিক্ষা ধেমাজি ফেসবুক পেজ আর ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। আজি মই তোমালোকৰ বাবে ষষ্ঠ শ্রেণী বিষয় গণিত অধ্যায় 5 অখণ্ড সংখ্যাৰ বিষয়ে এটি ভিডিও প্রস্তুত কৰিছো। আশা কৰো তোমালোকে সকলোৱে এই ভিডিওটি চাবা। পূর্বতী ক্লাসত মই তোমালোকক অখণ্ড সংখ্যাৰ কিছু অংশ বুজালো। আজি মই পরবর্তী অংশখিনি বুজাবলৈ চেষ্টা কৰিম। আশা কৰো তোমালোকে সকলোৱে মন দি চাবা। আহাচোন আমি এতিয়া পাঠটি আৰম্ভ কৰো। এতিয়া 8 নম্বৰ প্ৰশ্নটোলৈ আহা। তলত দিয়া সংখ্যাবোৰৰ মাজত থকা আটাইবোৰ অখণ্ড সংখ্যা লিখা। এতিয়া ইয়াত কিছুমান সংখ্যা দিয়া আছে, ঠিক আছে, আৰু এই সংখ্যাখিনিৰ মাজত কিমান অখণ্ড সংখ্যা আছে আৰু কি কি আছে সেইবোৰ আমাক লিখিব দিছে। বুজি পালা? প্ৰশ্নটো বুজি পালা নহয়? এতিয়া চোৱা, এই প্ৰশ্নকেইটাৰ উত্তৰ উলিয়াবলৈ হ'লে আমি এডাল সংখ্যাৰেখা বনাই ল'ব লাগিব, ঠিক আছে। উত্তৰকেইটা পাবলৈ মই সংখ্যাৰেখাডাল বনাই লৈছোঁ। শূন্যৰ পৰা 1, 2, 3, 4, 5, 6, 7, 8 এইফালে ধনাত্মকখিনি হৈছে, তোমালোকে জানাই সোঁফালে ধনাত্মকখিনি থাকে আৰু বাওঁফালে কি কোনখিনি থাকে ঋণাত্মকখিনি, হয়নে? আৰু এইটো তোমালোকে মনত ৰাখিব লাগিব যে শূন্যৰ পৰা ধনাত্মক সংখ্যাটো যিমান দূৰত্বত আছে তাৰ বিপৰীতেও ঋণাত্মক সংখ্যাখিনি সিমান দূৰত্বত থাকিব লাগিব। দূৰত্বখিনি তোমালোকে চাবা, সংখ্যাৰেখাডাল আঁকোতে দূৰত্বখিনি ভালকৈ মন কৰি চাবা। এতিয়া প্ৰথমটো চোৱা, শূন্য আৰু ছয়ৰ মাজত কোনকেইটা অখণ্ড সংখ্যা পৰে? এতিয়া এইটো হৈছে শূন্য, এইটো হৈছে ছয়, ইয়াৰ মাজত অখণ্ড সংখ্যা কোনকেইটা পৰিছে? 1, 2, 3, 4, 5। উত্তৰ 1, 2, 3, 4, 5, ঠিক আছে। দ্বিতীয়টোত কি দিয়া আছে? -6 আৰু 6। -6 আৰু এই ছিক্সটোৰ মাজত অখণ্ড সংখ্যা কিমানখিনি আছে এইখিনি দেখিছা নহয়? কোনকেইটা আছে? -5, -4, -3, -2, -1, 0, 1, 2, 3, 4, 5, এইকেইটা হৈছে -6 আৰু 6ৰ মাজত থকা অখণ্ড সংখ্যাখিনি, ঠিক আছে। তিনি নম্বৰটো চোৱা, -7 আৰু 0ৰ মাজত থকা অখণ্ড সংখ্যা কোনকেইটা? -7 হৈছে এইটো, 0 হৈছে এইটো, এতিয়া ইয়াৰ মাজত কোনকেইটা আছে চোৱাচোন? -6, -5, -4, -3, -2, -1, এইকেইটা সংখ্যা -7 আৰু 0ৰ মাজত আছে। তোমালোকে উত্তৰ তেনেকৈ লিখি ল'বা। চাৰি নম্বৰটো চোৱা, -4 আৰু 5ৰ মাজত থকা অখণ্ড সংখ্যা কোনকেইটা বাৰু দেখিছানে? -3, -2, -1, 0, 1, 2, 3, 4, সেইকেইটা তোমালোকে উত্তৰত লিখি ল'বা। -3, -2, -1, 0, 1, 2, 3, 4, ঠিক আছে। এতিয়া 8 নম্বৰ প্ৰশ্নটোত আৰু দুটা আছিলে প্ৰশ্ন, সেই দুটা তোমালোকে গৃহকাৰ্য হিচাপে ল'বা। এতিয়া আহা 9 নম্বৰ প্ৰশ্নটোলৈ। -7 আৰু 2ৰ মাজত থকা অখণ্ড সংখ্যাবোৰ ঊৰ্ধ্বক্ৰমত লিখা। ইহঁতৰ ভিতৰত আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু অখণ্ড সংখ্যাটো লিখা। এতিয়া উত্তৰত কি হ'ব? -7 আৰু 2ৰ মাজত থকা অখণ্ড সংখ্যাবোৰ তোমাক ঊৰ্ধ্বক্ৰমত লিখিব দিছে, ঠিক আছে। তো -7 আৰু 2ৰ অখণ্ড সংখ্যা কোনকেইটা পৰিব? -6, -5, -4, -3, -2, -1, 0 আৰু 1, ঠিক আছে। এইকেইটা অখণ্ড সংখ্যা -7 আৰু 2ৰ মাজত পৰিব আৰু এইটো মই ঊৰ্ধ্বক্ৰমত লিখিছোঁ। এতিয়া ইয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যা হ'ল, ইয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ অখণ্ড সংখ্যাটো হ'ব 1, ঠিক আছে, 1, আৰু সৰু অখণ্ড সংখ্যা হ'ল কিমান? -6, -6 হ'ব সৰু অখণ্ড সংখ্যা, ঠিক আছে। এতিয়া 10 নম্বৰ প্ৰশ্নটো চোৱা, -12তকৈ ডাঙৰ 5টা ঋণাত্মক অখণ্ড সংখ্যা লিখা। এতিয়া -12 এটা ঋণাত্মক সংখ্যা, হয়নে? -12 নিজে এটা ঋণাত্মক সংখ্যা। এতিয়া তাতকৈ ডাঙৰ 5টা ঋণাত্মক অখণ্ড সংখ্যা লিখিব দিছে আৰু সেইকেইটা হ'ব কোনকেইটা জানানে? -11, -10, -9, -8, -7, বা ইয়াৰ পিছৰখিনি যিমানখিনি আছে সেইখিনি হৈ যাব, ঠিক আছে।
যিহেতু পাঁচটা লিখিব দিছে সেইকাৰণে এই পাঁচটা লিখি দিছোঁ। হ'ল, এতিয়া 11 নম্বৰ প্ৰশ্নটোলৈ আহা। -12তকৈ ডাঙৰ পাঁচটা ধনাত্মক অখণ্ড সংখ্যা লিখা। এতিয়া -12তকৈ ডাঙৰ কেইটা লিখিব কৈছে? পাঁচটা ধনাত্মক অখণ্ড সংখ্যা। ধনাত্মক অখণ্ড সংখ্যা আগত কোনো ধৰণৰ চিন নাথাকে, মানে বিয়োগ চিন নাথাকে, ঠিক আছে? তেনেহ'লে কোনকেইটা হ'ব? তোমালোকে যিকোনো পাঁচটা লিখিব পাৰা। মই কি লিখিলোঁ চোৱা, 1, 2, 3, 4, 5 লিখি লিখিছোঁ। ইয়াৰ বাহিৰে তোমালোকে 6, 7, 8, 9, 10 সেনেকুৱা ধৰণৰ সংখ্যাকেইটাও লিখিব পাৰা, কিন্তু তাৰ আগত কোনো ধৰণৰ চিন থাকিব নালাগিব, মানে বিয়োগ চিনটো থাকিব নালাগিব। কিয়? কাৰণ ধনাত্মক অখণ্ড সংখ্যা বুলি কৈছে, ঠিক আছেনে? এতিয়া কুৱেশ্যন 12, 12 নম্বৰ প্ৰশ্নটো কি দিয়া আছে চোৱা। সংখ্যাৰেখা ব্যৱহাৰ কৰি উত্তৰ লিখা। 12 নম্বৰ প্ৰশ্নটোত কৈছিলে যে সংখ্যাৰেখাডাল আঁকি পিনে তাৰ পৰা উত্তৰকেইটা দিবলৈ কৈছে। প্ৰশ্ন কেইটামান দিয়া হৈছিলে, হয়নে? সেইকাৰণে মই সংখ্যাৰেখাডাল আঁকি ল'লোঁ। সংখ্যাৰেখাডাল আঁকিবলৈ তোমালোকে জানাই নিশ্চয়, মইতো শিকাইছিলোঁ তোমালোকক। ইয়াত শূন্যটো দিলোঁ সোমাজত, তাৰপিছত ধনাত্মক সংখ্যাখিনি লিখিলোঁ আৰু এইফালে ঋণাত্মকখিনি, আৰু দূৰত্বটো তোমালোকে বজাই ৰাখিব লাগিব, ঠিক আছে? এতিয়া প্ৰথম প্ৰশ্নটো কি দিয়া আছে? -3ৰ ঠিক বাওঁফালে আৰু ঠিক সোঁফালে থকা অখণ্ড সংখ্যা দুটা লিখা। এতিয়া -3ৰ ঠিক বাওঁফালে আৰু ঠিক সোঁফালে দুটা অখণ্ড সংখ্যাৰ লিখিব কৈছে। এতিয়া -3ৰ বাওঁফালে আছে, -3ৰ বাওঁফালে কৈছে নহয়, এতিয়া বাওঁফালে এইফাল হ'ব। তেনেহ'লে তাৰ অখণ্ড সংখ্যা কোনকেইটা হৈছে? -4 আৰু -5, ঠিক আছে? আৰু সোঁফালে কোনকেইটা হ'ব? -2, -1। -3ৰ সোঁফাল হৈছে এইকেইটা, সেইকাৰণে -2, -1 হ'ল, আৰু বাওঁফালে হৈছে -4, -5। বুজি পালা? এতিয়া 2 নম্বৰটোলৈ আহা। -2 স্থানৰ পৰা 5 একক দূৰত্বত সোঁফালে থকা অখণ্ড সংখ্যাটো কি? এতিয়া -2ৰ পৰা 5 একক দূৰত্বত সোঁফালে, সোঁচাইডে বা সোঁফালে থকা সংখ্যাটো কোনটো সুধিছে? এতিয়া -2ৰ পিছত 5 একক কৈছে, এতিয়া 5টা নাম্বাৰ আমি আহিব লাগিব সোঁফালে। এইটো 1, 2, 3, 4, 5। তো 5 এককত ইয়াত ৰখিলে, কোনটো সংখ্যাত ৰখিলে? 3 নম্বৰ সংখ্যাটোত। সেইকাৰণে কি হ'ব? উত্তৰত 3, ঠিক আছে? 3 নম্বৰটো চোৱা। -3 স্থানৰ পৰা 3 একক সম দূৰত্বত থকা দুয়োফালে অখণ্ড সংখ্যা দুটা লিখা। এতিয়া -3ৰ স্থানৰ পৰা 3 একক সম দূৰত্বত থকা দুয়োফালে অখণ্ড সংখ্যা দুটা লিখিব কৈছে। এতিয়া -3ৰ পৰা 3 একক যদি আমি বাওঁফালে চাওঁ, কোনটো পৰিব? 1, 2, 3, -6 আহিব, আৰু সোঁফালে চালে 1, 2, 3 শূন্যত আহিব, হয়নে? সেইকাৰণে উত্তৰটো হ'ব -6 আৰু 0, ঠিক আছে? 4 নম্বৰটো চোৱা। -1 স্থানৰ পৰা বাওঁফালে 5টা সংখ্যা আগুৱাই গ'লে কি সংখ্যা পোৱা যাব? এতিয়া ইয়াত কৈছে যে -1ৰ স্থানৰ পৰা বাওঁফালে যদি 5টা সংখ্যা আমি আগুৱাই যাওঁ, 5টা সংখ্যা যদি আগুৱাই যাওঁ, তেনেহ'লে কোনটো সংখ্যা হ'ব? এতিয়া আমি আকৌ হিচাপ কৰিম, 1, 2, 3, 4, 5। যেতিয়া আমি 5টা আগুৱাই যাম, অঁ -1ৰ বাওঁফালে কৈছে নহয়, আমি ইয়াৰ পৰা আৰম্ভ কৰিব লাগিব, 1, 2, 3, 4, 5, তেনেহ'লে উত্তৰটো কিমান আহিব? -6, ঠিক আছে? এতিয়া 13 নম্বৰ প্ৰশ্নটো চোৱা। -1টো -5তকৈ ডাঙৰ আৰু -5টো -9তকৈ ডাঙৰ, তেনেহ'লে এতিয়া -1 আৰু -9ৰ মাজৰ তুলনামূলক সম্বন্ধটো লিখা। তেনেহ'লে -1 আৰু -9ৰ ভিতৰত কোনটো ডাঙৰ বা কোনটো সৰু, সেইটো আমাক উত্তৰটো লিখিব দিছে। যিহেতু -1টো -5তকৈ ডাঙৰ আৰু -5টো -9তকৈ ডাঙৰ, তেনেহ'লে কি হ'ব? -1টো -9তকৈ ডাঙৰ হ'ব, মানে উত্তৰটো হ'ব -1টো -9তকৈ ডাঙৰ, ঠিক আছে? ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে পৃষ্ঠা নং 103টো উলিয়াই লোৱাচোন। ইয়াত চোৱা,
ইয়াত কৈছে সংখ্যাৰেখাৰ সহায়ত অখণ্ড সংখ্যাৰ যোগ। এতিয়া সংখ্যাৰেখাৰ সহায়ত আমি অখণ্ড সংখ্যাৰ যোগ কেনেকৈ কৰিব পাৰোঁ চোৱা। প্ৰথমটোত দিয়া আছে সংখ্যাৰেখাৰ সহায়ত তিনি যোগ চাৰি মান নিৰ্ণয় কৰা। এতিয়া তিনি যোগ চাৰিৰ মানটো আমি এডাল সংখ্যাৰেখাত কেনেকৈ নিৰ্ণয় কৰিম আহাচোন আমি চাওঁ। এডাল হৈছে এডাল সংখ্যাৰেখা। এতিয়া ইয়াত ধনাত্মক সংখ্যা ঋণাত্মক সংখ্যা দুয়োফালে উল্লেখ কৰা হৈছে, দেখিছা নহয়। এতিয়া কি হ'ল, প্ৰথমটো আছে তিনি, হয়নে? আমি এতিয়া শূন্যৰ পৰা তিনি একক যাব লাগিব। এইটো এক আহিলে, এইটো দুই আৰু এইটো তিনি, সেইকাৰণে ইয়াত দিয়া আছে এইটো তিনি, ঠিক হ'ল? তাৰপিছত যোগ চাৰি কৈছে, তো তিনিৰ লগত আকৌ চাৰি যোগ কৰিব কৈছে, সেইকাৰণে তিনিৰ পিছত আকৌ ইয়াৰ পৰা আমি চাৰি একক আহিব লাগিব। এইটো এক দুই তিনি চাৰি, এইটো একেবাৰে এডাল চিন দিয়া আছে, কাৰণ চিনডাল আৰু ৰখিছে ক'ত, সাতত। ইয়াত আমি গম পালোঁ যে তিনি যোগ চাৰি কৰিলে আমি কিমান পাম, সাত পাম, যিহেতু ইয়াত আহিলেহি তিনি যোগ চাৰি কৰোঁতে ইয়াত পৰিলেহি, সেইকাৰণে ইয়াৰ উত্তৰটো কি হ'ব, সাত। এতিয়া দ্বিতীয়টো কি লিখা আছে চোৱা, সংখ্যাৰেখাৰ সহায়ত মাইনাছ থ্ৰী প্লাছ ফ'ৰ মান নিৰ্ণয় কৰা। এতিয়া ইয়াত এটা ঋণাত্মক সংখ্যা দিছে আৰু ইয়াত এটা ধনাত্মক, এতিয়া দুয়োটা যোগ কৰিলে আমি কিমান পাম, মানটো কিমান পাম, সেইটো আমি এতিয়া সংখ্যাৰেখাডালত উলিয়াই দেখাব লাগে। এতিয়া ইয়াত সংখ্যাৰেখাডাল আঁকিছে, দেখিছা তোমালোকে। এতিয়া আমি প্ৰথম ইয়াত কি লিখা আছে, মাইনাছ থ্ৰী, সেইকাৰণে আমি কি কৰিম, এই শূন্যৰ পৰা মাইনাছ থ্ৰী দিশে যাম। মাইনাছ থ্ৰী বাওঁফালে থাকে, হয়নে? আৰু সোঁফালে তোমাৰ ধনাত্মক সংখ্যাখিনি থাকে আৰু বাওঁফালে ঋণাত্মকখিনি, হয়নে? সেইকাৰণে আমি কি কৰিম, এতিয়া এই শূন্যৰ পৰা তিনি একক যাম, এইটো এক, এইটো দুই আৰু এইটো তিনি, সেইকাৰণে ইয়াত কি লিখিছে, মাইনাছ থ্ৰী। ইয়াত মাইনাছ থ্ৰী পালোঁ আমি, হ'ল? এতিয়া আকৌ যোগ চাৰি কৰিব কৈছে, এতিয়া মাইনাছ থ্ৰীটোতো হৈ গ'ল, এতিয়া আকৌ মাইনাছ থ্ৰীৰ লগত চাৰি যোগ কৰিব কৈছে, সেইকাৰণে আমি কি কৰিব লাগিব, আকৌ আমি ওলোটা ফালে যাব লাগিব, এইটো এক, এইটো দুই, এইটো তিনি আৰু এইটো আহিলে ক'ত, চাৰি। এতিয়া ক'ত ৰখিলেহি, ইয়াত একত ৰখিলেহি, বুজি পালানে? এতিয়া মাইনাছ থ্ৰী যোগ চাৰি যদি আমি কৰোঁ উত্তৰটো কিমান পাম, আমি উত্তৰটো পাম এক, ঠিক আছে? এতিয়া তিনি নম্বৰটো চোৱা, চাৰি আৰু মাইনাছ পাঁচ বা বিয়োগ পাঁচ যোগফল নিৰ্ণয়। এতিয়া চাৰি আৰু মাইনাছ ফাইভৰ মাজত যোগফলটো আমি নিৰ্ণয় কৰিব লাগে, সংখ্যাৰেখাত নিৰ্ণয় কৰিব লাগে। এতিয়া এডাল হৈছে এডাল সংখ্যাৰেখা, ঠিক আছে? এতিয়া এই সংখ্যাৰেখাডালত আমি প্ৰথম চাৰি দিয়া হৈছে নহয়, সেইকাৰণে আমি আগত চাৰিলৈ যাব লাগিব, এই শূন্যৰ পৰা আমি চাৰিলৈ যাব লাগিব। যিহেতু তোমালোকে দেখিছাই চাৰি আগত কোনো ধৰণৰ চিন নাই, বিয়োগ চিন নাই, দেখিছা? সেইকাৰণে এইটো এটা ধনাত্মক সংখ্যা হ'ল। এতিয়া শূন্যৰ পৰা ধনাত্মক সংখ্যা সোঁফালে থাকে, সেইকাৰণে আমি চাৰি একক গ'লোঁ, এক দুই তিনি চাৰি, আমি আহি পিনি ক'ত ৰ'লোহি, ইয়াত চাৰিত, হৈ গ'ল? এতিয়া আকৌ কৈছে মাইনাছ ফাইভ, মাইনাছ ফাইভৰ লগত যোগফল কৰিব কৈছে, হয়নে? এতিয়া মাইনাছ ফাইভটো আমি কোনফালে পাম, আমি পাম বাওঁফালে, সেইকাৰণে আমি আকৌ এতিয়া বাওঁফালে যাব লাগিব, কিন্তু আৰম্ভ কৰিব লাগিব ইয়াৰ পৰা, ঠিক আছে? এক দুই তিনি চাৰি পাঁচ ক'ত ৰখিলোহি, আমি মাইনাছ ওৱানত ৰখিলোহি, হয়নে? সেইকাৰণে চাৰি যোগ যদি আমি মাইনাছ ফাইভ কৰোঁ, চাৰি আৰু মাইনাছ ফাইভৰ যোগফলৰ উত্তৰটো কি হ'ব, মাইনাছ ওৱান, ঠিক আছে? এতিয়া আহা চাৰি নম্বৰটোলৈ, মাইনাছ থ্ৰী আৰু মাইনাছ ফ'ৰ যোগফল নিৰ্ণয়। এতিয়া আকৌ দুয়োটাই কি হৈছে, ঋণাত্মক সংখ্যা, দুয়োটা ঋণাত্মক সংখ্যাৰ যোগফল আমি কিমান পাম চাওঁ আহা। এইডাল এটা হৈছে এতিয়া তোমাৰ সংখ্যাৰেখাডাল, হয়নে? এতিয়া এইটো শূন্য, তোমালোকে সদায় মনত ৰাখিবা যোগফল কৰিবলৈ হ'লে সদায় আমি শূন্যৰ পৰাই আৰম্ভ কৰিব লাগিব, লাগিলে এইটো তোমাৰ ধনাত্মক সংখ্যাই হওক বা ঋণাত্মক সংখ্যাই হওক, সদায় আমি শূন্যৰ পৰাই আৰম্ভ কৰি যাব লাগিব। এতিয়া মাইনাছ থ্ৰী আছে, দেখিছা নহয়, সেইকাৰণে আমি কি কৰিম, এতিয়া মাইনাছ থ্ৰী ফালে যাম, আৰু মাইনাছ থ্ৰী কোনফালে আছে, বাওঁফালে আছে, সংখ্যাৰেখাডালৰ বাওঁফালে, সেইকাৰণে আমি এতিয়া বাওঁফালে যাম। এইটো এক আহিলে, এইটো দুই আহিলে, এইটো তিনি আহিলে, গৈ পিনে ক'ত ৰখিলোঁগৈ আমি, মাইনাছ থ্ৰীত, হৈ গ'ল? এতিয়া আকৌ কৈছে কাৰ লগত যোগ কৰিব দিছে, মাইনাছ ফ'ৰৰ লগত, এইটো এটা ঋণাত্মক সংখ্যা, সেইকাৰণে আমি এইটো সংখ্যাটো বাওঁফালে যাব, আমি বাওঁফালেই আৰম্ভ কৰিব লাগিব। এতিয়া মাইনাছ থ্ৰীৰ পৰা চাৰি একক যাব লাগিব, এক দুই তিনি চাৰি, গৈ পিনে ক'ত ৰখিলোঁ আমি, মাইনাছ ছেভেনত, হয়নে?
माइनास थ्री और माइनास फोर जो जोगफल करूँ तीन उत्तर तो पा कि माइनास सेवेन बुझी पाला। এতিয়া ছয়াত কি লিখা আছে, শূন্যৰ লগত যিকোনো অখণ্ড সংখ্যাৰ যোগ। আমি শূন্যৰ লগত যেতিয়া যিকোনো এটা অখণ্ড সংখ্যা যোগ কৰিম, সেইটো ধনাত্মকে হওক বা ঋণাত্মকে হওক, আমি সদায় সেই সংখ্যাটোৱে পাম। ইয়াত লিখিছে চোৱা, শূন্যৰ যোগ ন কৰোঁতে আমি কিমান পালোঁ, ন পালোঁ। শূন্য যোগ বিয়োগ ছয় কৰোঁতে আমি কিমান পালোঁ, বিয়োগ ছয়। আকৌ বিয়োগ ন যোগ শূন্য কৰোঁতে আমি কিমান পালোঁ, বিয়োগ ন। আমি দেখিছাই তোমালোকে উদাহৰণৰ পৰা আমি দেখিয়ে পাইছোঁ যে একেটা সংখ্যাই আমি পাওঁ, হয়নে? গতিকে ইয়াত কি লিখা আছে, শূন্যৰ লগত যিকোনো অখণ্ড সংখ্যা যোগ কৰিলে যোগফল সেই সংখ্যাটোৱে পোৱা যায়।